নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ ডিচেম্বৰ দুহেজাৰ বিছৰ চাকৰি আৰু এই সকলোবোৰ অসম চৰকাৰৰ চাকৰি সাতশ বাসত্তৰটাতকৈ অধিক পদ মুকলি হৈছে বৰ্তমান আৰু যিবোৰ কাৰণে অনলাইন আৰু অফলাইন আবেদন আৰম্ভ হ'ব ইয়াত আছে এইট পাছ এইচ এছ এল চি গ্ৰেজুৱেট সকলোৰে বাবে পদ ত' ভিডিঅ'টোত গোটেইখিনি কম সময়তে জনাম আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তো আগন্তুক এইবিলাক এক্সামৰ কাৰণে আপোনালোকে আমাৰ এই ই বুক দুখন কিনি ল'ব গ্ৰেড থ্ৰিৰ কাৰণে এখন আছে যিখনৰ দাম এশ টকা আঠ হাজাৰ প্ৰশ্নৰ উত্তৰ পাব য'ত প্ৰায় দুহেজাৰ অসম জিকে পাব আৰু এখন গ্ৰেড ফ'ৰৰ কাৰণে আছে যিখিনি গ্ৰেড ফ'ৰৰ কাৰণে মাথো এপ্লাই কৰে তেওঁলোকে এইখন কিনিলে হ'ল আৰু গ্ৰেড থ্ৰীখনে এইখন কিনিলে এইখনো পাই যাব লগত তো এইকেইখন ই বুক কিনিবৰ কাৰণে আমাৰ ষ্ট'ৰ এডুকেশ্যন ফৰ আছাম ডট ষ্ট'ৰ্জ ডট ইনষ্টামজু ডট কম ভিজিট কৰিব ইয়াতে আহোম বুৰঞ্জী বা অন্যান্য জি কে ই বুকো আপোনালোকে লাভ কৰিব কম দামতে ত' প্ৰথম ভেকেঞ্চিটো ফেমিলি ক'ৰ্ট কামৰূপৰ ফালৰ পৰা আহিছে ইয়াতে পাঁচটা পিয়ন আৰু চকীদাৰৰ প'ষ্ট আছে আৰু এই প'ষ্টকেইটা কাৰণে মাথো এইট পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব তো প্ৰথমতে চাওক পিয়নৰ দুটা পোষ্ট আনৰিজাৰ্ভ আছে অৰ্থাৎ সকলোৱে এপ্লাই কৰিব পাৰিব এটা ছিয়নৰ দুটা পোষ্ট এইটো আনৰিজাৰ্ভ আৰু চকীদাৰৰ এটা পোষ্ট আছে এইটো আনৰিজাৰ্ভেই ত' এইকেইটা পোষ্টৰ কাৰণে দৰমহাৰ নিৰিখ হৈছে বাৰ হাজাৰৰ পৰা সাত্ৰিছ হাজাৰ পাঁচশ আৰু গ্ৰেড পে' আছে তিনি হাজাৰ নশ শিক্ষাগত অৰ্হতা মাথো এইট পাছ হ'লেই আপোনালোকে এপ্লাই কৰিব পাৰে বয়সৰ সময়সীমাটো ওঠৰ বছৰৰ পৰা চল্লিছ বছৰলৈকে তাৰোপৰি অ' বি চি হ'লে তিয়াল্লিছশলৈকে পাৰে এছ চি এছ টিয়ে পঞ্চল্লিছ বছৰলৈকে এই পথকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰে ত' ইয়াতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি পঠিয়াব লাগিব এই এড্ৰেছটোলৈকে টু দ্য অফিচ অফ দ্য প্ৰিঞ্চিপাল জাষ্ট ফেমিলি ক'ৰ্ট থ্ৰী কামৰূপ এম গুৱাহাটী এই এড্ৰেছটোলৈকে অথবা ইয়াতে ড্ৰপ বক্স আছে ডাইৰেক্টলি আপোনালোকে যদি গুৱাহাটীৰ হয় তেনেহ'লে ড্ৰপ বক্সত দি থৈ আহিলেও হৈ যাব এইটো ফেমিলি ক'ৰ্ট কমপ্লেক্স কামৰূপ মেট্ৰ' উলুবাৰী গুৱাহাটী ছেভেন ইয়াতে যিটো অফিচ আছে তালৈকে গৈ আপোনালোকে এই এপ্লিকেশ্যন ফৰ্ম জমা দি থৈ আহিব পাৰে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি আপোনালোকৰ যিখিনি শিক্ষাগত অৰ্হতাৰ ডকুমেণ্টছ আছে সেইখিনিৰ জেৰক্স কপিত নিজৰ চহী মাৰি তাতে এনভেলপত ভৰাই দিব লাগিব তাৰোপৰি এনভেলপৰ ভিতৰত এটা সৰু এনভেলপ লাগিব যিটোত এটা পাঁচ টকাৰ টিকট মাৰিবই লাগিব আপোনালোকে বাই পোষ্ট নকৰিলেও যদি ইয়াতে ড্ৰপ বক্সত থৈ আহিব তথাপিও ভিতৰৰ এনভেলপটোত পাঁচ টকাৰ টিকট মাৰিব লাগিব আৰু যদি বাইপোচ কৰে তেনেহ'লে মিনিমাম বিছ টকা বা ত্ৰিছ টকাৰ টিকট মাৰি পঠিয়াব লাগিব তো আপোনালোকে এইকেইটা পদৰ কাৰণে এপ্লাই কৰিবলৈকে মাথো পোন্ধৰ দিনৰ সময় পাব ত' ডিচেম্বৰ পোন্ধৰ তাৰিখৰ আগতে আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব লাগিব ত' ইয়াৰ পিছতে এ পি ডি চি এলৰ ফালৰ পৰা তিনিশ ছিয়ত্তৰটা এচিষ্টেণ্ট মেনেজাৰ জুনিয়ৰ মেনেজাৰ আৰু এ এ অ' অৰ্থাৎ এচিষ্টেণ্ট একাউণ্টছ অফিচাৰৰ পদ মুকলি হৈছে তো যিকেইটাৰ কাৰণে এপ্লাই কৰিবলৈকে আপোনালোকে ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰা হ'ব লাগিব বিশেষকৈ এচিষ্টেণ্ট মেনেজাৰ আৰু জুনিয়ৰ মেনেজাৰৰ কাৰণে এচিষ্টেণ্ট একাউণ্ট অফিচাৰৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে যদি লগত যদি মেথছ অথবা ষ্টেটিষ্টিক্স আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব অথবা যিখিনি বি এছ চি কেণ্ডিডেট তেওঁলোকে যদি মেথছ বা ষ্টেটিষ্টিকছ কৰিছে তেওঁলোকৰ গ্ৰেজুৱেশ্যনত তেনেহ'লে ইয়াৰ কাৰণে এপ্লাই কৰিবলৈকে তেওঁলোক এলিজিবল তো ইয়াতে এপ্লাই এতিয়ালৈকে আৰম্ভ হোৱা নাই এপ্লাই আৰম্ভ হ'ব ন তাৰিখৰ পৰা আৰু ন তাৰিখৰ পৰা ওঠৰ তাৰিখলৈকে মাথো সময় দিয়া হৈছে এই পথকেইটাৰ কাৰণে এপ্লাই কৰিবলৈকে আৰু এই পদকেইটাৰ এক্সাম অনুষ্ঠিত হ'ব অনলাইন মাধ্যমত ত' ইয়াৰ পিছতে ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ অসমৰ ফালৰ পৰা পুনৰ আহিছে পঞ্চাছটাকৈ নতুন প'ষ্ট ড্ৰাইভাৰৰ বিছটা পোষ্ট যিকেইটাৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব লগতে আপোনালোকৰ এল এম ভি অৰ্থাৎ ড্ৰাইভিং লাইচেন্স থাকিব লাগিব যিকোনো ড্ৰাইভিং লাইচেন্স ইয়াতে আৰু ড্ৰাইভাৰ পদৰ কাৰণে দৰমহাৰ নিৰিখ দিছে চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ গ্ৰেড পে' পাঁচ হাজাৰ দুশ তাৰপাছত গ্ৰেড ফ'ৰ যেনে পিয়ন চকীদাৰৰ ত্ৰিছটাকৈ পদ মুকলি হৈছে মাথো এইট পাছ হ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰে চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ দৰমহাৰ নিৰিখ তিনি হাজাৰ নশ গ্ৰেড পে' আৰু এই পদকেইটাৰ পষ্টিং হ'ব চাউথ হ'লমাৰা মানকাছাৰ মাজুলী চৰাইদেউ হোজাই আৰু বিশ্বনাথ এই পাঁচখন ডিষ্ট্ৰিকত ত' এই গ্ৰীড ফ'ৰ পদকেইটাৰ কাৰণে এপ্লাই আৰম্ভ হ'ব সাত ডিচেম্বৰ দুহেজাৰ বিছৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট ষোল্ল ডিচেম্বৰ দুহেজাৰ বিছ ডি এইচ এছ ডট আছাম ডট জি অ' ভি ডট ইনতকৈ আমি এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব লাগিব বয়সৰ সময়সীমা ওঠৰৰ পৰা চল্লিছ বছৰ অ' বি চিৰ কাৰণে তিয়াল্লিছ আৰু এছ চি এছ টিৰ কাৰণে পঞ্চল্লিছ বছৰ সময়সীমা কোনো ধৰণৰ আবেদন মাচুল এই পদকেইটাৰ কাৰণে এপ্লাই কৰোঁতে আপোনালোকে দিব নালাগে আৰু আপোনালোকে গমেই পাইছে বহুতে এ ই জি চি এল এ পি ডি চি এলৰে এটা বিভাগ তো ইয়াতেও তিনিশ একচল্লিছটা এচিষ্টেণ্ট মেনেজাৰ তথা জুনিয়ৰ মেনেজাৰৰ পদ মুকলি হৈছে যিবোৰ পদৰ কাৰণে এপ্লাই কৰিবলৈকে আপোনালোকে ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰা হ'ব লাগিব বিশেষকৈ যিখিনি বন্ধু বান্ধৱীয়ে ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰিছে তেওঁলোকে এই পদকেইটাৰ এডভাৰটাইজমেণ্টটো ভালদৰে চাই ল'ব আমাৰ ৱেবছাইট আছাম জবছ নিউজ ডট ইনত পদবিলাকৰ এক্সামো কম দিনৰ ভিতৰতে অনুষ্ঠিত হ'ব কাৰণ এ পি ডি চি এলৰ যিখিনি ইয়াৰ আগতে এনেকুৱা ধৰণৰ পোষ্ট ওলাইছিলে দুহেজাৰ ওঠৰ চনত সেইবিলাকৰ কম দিনৰ ভিতৰতে এক্সাম হৈ প'ষ্টিঙো হৈ গৈছে তো আপোনালোকে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ ই বুক কেইখন আপোনালোকে সোনকালে কিনি ল'ব কাৰণ বিভিন্ন ধৰণৰ এক্সাম কম দিনৰ ভিতৰত অনুষ্ঠিত হ'ব ধন্যবাদ